সদৌ অসম ছাত্ৰ সন্থাই কা বুলিয়েই নহয় যেতিয়া কেব আছিলে 2016 চনত প্ৰথম কেব আহিছিলে তেতিয়াৰ পৰাই আমি ইয়াৰ বিৰোধিতা কৰি আছিলোঁ বিধেয়কখনৰ। 2019 চনত কা হ'ল নাগৰিকত্ব সংশোধনী আইন 2019। সেইখিনি সময়তো অসম উত্তৰ পূৰ্বাঞ্চলৰ মানুহে নাগৰিকত্ব সংশোধনী আইন 2019 মানি লোৱা নাছিলে আৰু আজিও কোনো কাৰণতে মানি নলওঁ। এটা কথা স্পষ্ট যে অসমত এটা ঐতিহাসিক আন্দোলন হৈছিলে, অসম আন্দোলন, ঐতিহাসিক অসম চুক্তি স্বাক্ষৰিত হৈছিলে আৰু অসমত বিদেশী সমস্যাৰ সমাধান অসম চুক্তিৰ আধাৰতেই হ'ব লাগিব। অসমৰ দৰে ৰাজ্য এখনত যদি 2024লৈকে অহা অবৈধ 2014লৈকে অহা অবৈধ বিদেশী নাগৰিকৰ বোজা জাপি দিবলৈ বিচৰা হয় কোনো কাৰণত মানি ল'ব নোৱাৰোঁ। আৰু কা গোটেই বিষয়টোৱেই হৈছে বিজেপি দলটোৰ কাৰণে এক ৰাজনৈতিক উপঢৌকন। 2019 চনৰ লোকসভাৰ নিৰ্বাচনৰ আগমুহূৰ্তত কেৱল পশ্চিমবংগৰ লোকসভাৰ আসনকেইখন দখল কৰাৰ লোভত বিজেপি দলটোৱে সমগ্ৰ দেশত অস্থিৰতাৰ সৃষ্টি কৰিলে, অশান্তি বিয়পালে আৰু অসমত 5গৰাকীকৈ নিৰীহৰ তেজেৰে সৈতে ফাকু খেলিলে তেওঁলোকে। তাৰপিছত বিজেপি দলটোৱে কাক পাহৰি গ'ল? যোৱা 5টা বছৰে তেওঁলোকে কাৰ ৰুল ফ্ৰেমো কৰা নাই, কাৰ জৰিয়তে কোনো কাকো নাগৰিকত্ব দিবৰ কাৰণেও তেওঁলোকৰ কোনো কুচকাবাজ নাই। এতিয়া 2024 চনৰ নিৰ্বাচন আহি পোৱাৰ লগে লগে বিজেপিৰ দলটোৰ পুনৰ কালৈ মনত পৰিছে আৰু কাৰ ৰুল ফ্ৰেম হ'ব বুলি ঘোষণা কৰিবলৈ প্ৰথম বাছি লোৱা ঠাইডোখৰেই হৈছে পশ্চিমবংগ। অৰ্থাৎ পশ্চিমবংগত লোকসভা আসনকেইখন দখলৰ লক্ষ্যৰে সৈতে পুনৰ কাৰ জৰিয়তে এক ধৰ্মীয় উন্মাদনাৰ সৃষ্টি কৰিব বিচৰা হৈছে, পুনৰ এক মেৰু বিভাজনৰ সৃষ্টি কৰিব বিচৰা হৈছে। হিন্দু মুছলমান ভাগ ভাগ কৰি বঙালী হিন্দুসকলৰ ভোট কিধৰণে নিজৰ পক্ষত আনিব পাৰি তাৰ এক ষড়যন্ত্ৰত বিজেপি দলটো লিপ্ত হৈছে। এটা কথা স্পষ্ট, কা অসমৰ মানুহে মানি লোৱা নাছিল, মানি নলয়। 2019 চনত কাটো জাপি দিব বিচাৰোঁতে যিধৰণেৰে এটা জনমুখী আন্দোলনৰ সৃষ্টি হৈছিলে, এতিয়াও যদি ৰুল ফ্ৰেম কৰি অবৈধ বিদেশী নাগৰিকক অসমত সংস্থাপনৰ ব্যৱস্থা কৰে তেতিয়াহ'লে অসমৰ আবাল বৃদ্ধ বনিতা ৰাজপথলৈ ওলাই আহিবৰ কাৰণে বাধ্য হ'ব আৰু সদৌ অসম ছাত্ৰ সন্থা ৰাইজৰ লগত থাকিব, সেই আন্দোলনত আঁত ধৰিবলৈ ছাত্ৰ সন্থা ওলাই আহিব। আৰু তাৰ সমান্তৰালভাৱে আৰু এটা কথা, নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে যেতিয়া আন্দোলনটো হৈ আছিলে, আন্দোলনটো সেইখিনি সময়ত স্তিমিত হ'ল বুলি বহুতে এতিয়া কয়, কিন্তু সেই পটভূমিটো পাহৰি যায়। কাৰণ কি ধৰণেৰে 2020 চনৰ আৰম্ভণিৰ ভাগৰ পৰাই প্ৰায় কোভিডে সমগ্ৰ বিশ্বতে সন্ত্ৰাসৰ সৃষ্টি কৰিছিলে, গোটেই দেশৰ মানুহে জীৱন আৰু জীৱিকাৰ কাৰণে যুঁজিব লগা হৈছিলে, কিন্তু তাৰ অৰ্থ এইটো নহয় যে কাখনক লৈ ৰাইজৰ সন্তুষ্টি আছে। নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে এতিয়াও উচ্চতম ন্যায়ালয়ত গোচৰ চলি আছে। সদৌ অসম ছাত্ৰ সন্থা, উত্তৰ পূৰ্বাঞ্চল ছাত্ৰ সংগঠন, আন আন দল সংগঠনে তাত প্ৰত্যাহ্বান জনাইছোঁ কাখনক। আৰু উচ্চতম ন্যায়ালয়ে, মহামান্য উচ্চতম ন্যায়ালয়ে নিজৰ শুনানিত এটা কথা স্পষ্টভাৱে তেখেতসকলে অবজাৰ্ভ কৰিছে যে নাগৰিকত্ব সংশোধনী আইনক লৈ অসম, ত্ৰিপুৰা, উত্তৰ পূৰ্বাঞ্চলৰ বিষয়টো কিছু সুকীয়া শুনানিৰ প্ৰয়োজন আছে। গতিকে আমি আশা কৰিছোঁ মহামান্য উচ্চতম ন্যায়ালয়ে কাখন বাতিল কৰি বা কাৰ আওতাৰ পৰা অসম, উত্তৰ পূৰ্বাঞ্চলক বাহিৰত ৰাখি আমাক ন্যায় প্ৰদান কৰিব। আৰু যেতিয়ালৈকে উচ্চতম ন্যায়ালয়ে এই বিষয়ত কোনো ৰায় নিদিয়ে তেতিয়ালৈকে আচলতে বিজেপি দলটো যদি স্বেচ্ছাচাৰী নহয়, তেওঁলোকে যদি আইনৰ শাসনত বিশ্বাস কৰে, তেতিয়াহ'লে কা বলবৎ কৰিম, কাৰ জৰিয়তে নাগৰিকত্ব প্ৰদান কৰিম, এই ধৰণৰ চৈৰাচাৰী মন্তব্যসমূহৰ পৰা বিৰত থাকিবলৈ তেওঁলোকক সকীয়াই দিলোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।